অসম মধ্যাহ্ন ভোজন কৰ্মচাৰী ইউনিয়নৰ উপসভাপতি। আজি আপোনালোকৰ কি কাৰ্যসূচী আছে? আজি হৈছে সন্মিলন। আমাৰ ইউনিয়নৰ প্ৰতি তিনি বছৰৰ মূৰে মূৰে সন্মিলন অনুষ্ঠিত হয় আৰু আজি আমাৰ ইয়াত ধুবুৰী জিলা সন্মিলন তৃতীয় সন্মিলন অনুষ্ঠিত। সন্মিলনৰ জৰিয়তে আপুনি কি ক'ব বিচাৰে? সন্মিলনৰ আজি আলোচনাৰ মূল বিষয় হৈছে যে ইতিমধ্যে যি মধ্যাহ্ন ভোজন আঁচনিখন পি এম পোষণ নামেৰে নতুন নামকৰণ কৰি ইয়াক ব্যক্তিগত বৃহৎ ব্যৱসায়িক প্ৰতিষ্ঠানৰ হাতত গতাই দিয়াৰ এটা পৰিকল্পনা ৰচনা কৰিছে চৰকাৰে, ইয়াৰ বিৰুদ্ধে এটা প্ৰতিবাদ নিশ্চিতভাৱে হ'ব আজিৰে ইয়াত। তাৰ লগে লগেই এটা দাবী নিশ্চিতভাৱে থাকিব, ইয়াত কাম কৰা যি ৰন্ধন কৰ্মীসকলক আজিলৈকে কোনো মাননীহে দি আছে, মজুৰি দিয়াৰ ব্যৱস্থা কৰা নাই, তেওঁলোকক চৰকাৰী কৰ্মচাৰী হিচাপে স্বীকৃতি প্ৰদান কৰা নাই, এই দাবীবিলাক নিশ্চিতভাৱে থাকিব। ইয়াতে এইকাৰণেই আমি এই দাবী উত্থাপন কৰিম যে অসমতো বিজেপি চৰকাৰ, হাৰিয়ানাতো বিজেপি চৰকাৰ, আমাৰ তাতো ইউনিয়ন আছে, আমি তাত আন্দোলনৰ ফলস্বৰূপে ইতিমধ্যে মাহিলী 7,000 টকা মাননী আদায় কৰিবলৈ আমি পাৰিছোঁ, সক্ষম হৈছোঁ, চৰকাৰে বাধ্য হৈছে, কিন্তু আমাৰ ইয়াত এতিয়ালৈকে 1500 টকাতে সীমাবদ্ধ হৈ আছে। আপুনি এই সম্পৰ্কে অৱগত কৰাব ৰাজ্যৰ শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰী? আমি তেওঁলোকক ইয়াৰ জৰিয়তে এই আহ্বান জনাম যে আজি চৰকাৰখনে চৰকাৰী আঁচনিখনৰ ধনেৰে বৃহৎ ব্যৱসায়িক প্ৰতিষ্ঠানক মুনাফালতাৰ যি সুযোগ দিয়াৰ মাজেৰে আমিনগাঁৱত অক্ষয় পাত্ৰ ফাউণ্ডেশ্যন আৰু যোৰহাটত অপ্ৰভা নামৰ যিটো এনাৰ্জি সংস্থা আছে তাৰ লগত যি আজি লগ লাগি যি সমূহীয়া ৰন্ধনশালাৰ ব্যৱস্থা কৰিছে, এই সমূহীয়া ৰন্ধনশালা উঠাই দিব লাগে। যদি আপোনালোকৰ দাবী চৰকাৰে যদি মানি নলয় তেনেহ'লে আপোনালোকৰ কোনো ধৰণৰ পদক্ষেপ? স্বাভাৱিকতে আন্দোলন সংগ্ৰামী, আমাৰ গণতান্ত্ৰিক আন্দোলন সংগ্ৰামী আমাৰ একমাত্ৰ ৰাস্তা। ইতিমধ্যেই চেণ্ট্ৰেল কমিটিয়ে সিদ্ধান্ত গ্ৰহণ কৰিছে অক্টোবৰ মাহৰ পৰা ধাৰাবাহিক আন্দোলন হ'ব, অক্টোবৰত প্ৰথম পৰ্যায়ত আন্দোলন, ডিচেম্বৰত দ্বিতীয় পৰ্যায়ত আৰু জানুৱাৰীত হ'ব ধৰ্মঘট। অসমৰ মুখ্যমন্ত্ৰীয়ে এই ৰান্ধনীবিলাকক এতিয়াও স্বেচ্ছাসেৱী সংগঠন বুলি পেলাই ভাবি আছে, কিন্তু অসমত আমাৰ সদৌ মধ্যাহ্ন ভোজন কৰ্মচাৰী ইউনিয়নৰ অসমত 1,16,000 ৰন্ধন কৰ্মী আছে। তেওঁলোকে যে এতিয়াও বিনা পইচাতে বুলি ক'ব পাৰি 1,500 টকাত আজিৰ দিনত কি হয়, সেয়েহে অহা সময়ছোৱাত আমি এই মুখ্যমন্ত্ৰীক ক'বলৈ বিচাৰিছোঁ আপোনালোকৰ জৰিয়তে যে এই 1,16,000 ৰন্ধন কৰ্মী যেতিয়া ৰাজপথত ওলাব তেতিয়া মুখ্যমন্ত্ৰীয়ে এবাৰ ভাবিব লাগিব মহিলা কেনেকুৱা ধৰণৰ শক্তিশালী ৰূপ ল'লে কেনেকুৱা হয়। মুখ্যমন্ত্ৰী তেতিয়া জানিব এই দুখীয়া তেজ পিক হোৱা বিজেপি নেতৃত্বাধীন চৰকাৰখনে তেতিয়া বুজিব আৰু এই দুখীয়া তেজ পিক হোৱা চৰকাৰখনে কি কৰি আছে, ৰন্ধন কৰ্মীয়ে মাহত 1,500 টকা পায়, এই 1,500 টকাও এতিয়া তেওঁলোকৰ মুখৰ পৰা কাঢ়ি নি পুঁজিপতিক দিব ওলাইছে। আৰু আমাৰ এই চৰকাৰী বিদ্যালয়ত কোনো ধনী মানুহৰ ল'ৰা ছোৱালী পাঠদান নকৰে, নিম্নতম গৰীব ঘৰৰ অতি দৰিদ্ৰ সীমাৰেখাৰ তলৰ পৰিয়ালৰহে ল'ৰা ছোৱালীয়ে চৰকাৰী বিদ্যালয়ত পাঠদান কৰে, কিন্তু যি অক্ষয় পাত্ৰ খাদ্য মানে ফাউণ্ডেশ্যনে যে খাদ্য দিব ওলাইছে এই খাদ্য যেতিয়া মুখ্যমন্ত্ৰী, ৰাজ্যপাল, ৰাষ্ট্ৰপতি যায় তেতিয়া তেওঁলোকে ধুনীয়া কৰি পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ভাল কৰি বনায় আৰু যেতিয়া তেওঁলোকে খাব পায় ভাবে যে এনেকুৱা ধৰণৰে খাদ্য বনাই আছে, কিন্তু আমি যাই গম পাইছিলোঁ যে এই খাদ্য যেতিয়া ল'ৰা ছোৱালীয়ে খাব তেতিয়া কিন্তু কি কৰে, স্কুলত নিলে সেই ল'ৰা ছোৱালীয়ে খাদ্যখিনি ডাষ্টবিনত পেলায়। এই প্ৰমাণো আছে আমাৰ উত্তৰ পাৰত হাজো প্ৰায়ভাগ বিদ্যালয়তে এই প্ৰমাণো আছে। আৰু এটা সময়ত এই খাদ্য আমাৰ গুৱাহাটী আমিনগাঁৱত খাদ্য দিওঁতে, খাদ্য বনাওঁতে জেঠি পৰিছিলে, পইতা চৰাই পৰিছিলে, এই চৰকাৰৰ আণ্ডাৰত থকাৰ কাৰণে এইবিলাক তল পেলাই ধৰিছে আৰু আমি দুখীয়া মহিলাই স্কুলত খাদ্য বনাই মাত্ৰ 1,500 টকা পাওঁ কাৰণে এই চৰকাৰখনে আমাৰ মুখৰ আগৰ পৰা কাঢ়ি লৈ যাব ওলাইছে। সেয়েহে পুনৰবাৰ আপোনালোকৰ জৰিয়তে আৰু মুখ্যমন্ত্ৰী, শিক্ষামন্ত্ৰীক ক'ব বিচাৰিছোঁ অহা সময়ত যদি তেওঁলোকে আমাৰ এই আঁচনিখন আমাক সম্পূৰ্ণৰূপে চৰকাৰীভাৱে যদি তেওঁলোকে পৰিচালনা কৰি খাদ্যখিনি আমাক পুষ্টিকৰ খাদ্য বিদ্যালয়তে বনাই ল'ৰা ছোৱালীক খাব নিদিয়ে তেতিয়াহ'লে আমি কি কৰিম, গণতান্ত্ৰিকভাৱে আন্দোলনৰ কাৰ্যসূচী ল'ম আৰু পাৰিলে আমি জংগীভাৱে আন্দোলনৰ কাৰ্যসূচী ল'ম। পঢ়াওক, কিন্তু তেওঁলোকে এই কেন্দ্ৰীয় চৰকাৰৰ দিল্লীৰ মোদী চাহাবৰ চুটলিপিবিলাক আনি আমাৰ ইয়াতো অসমতো তেওঁলোকে প্ৰয়োগ কৰিব ধৰিছে।
আপনি কব নাকি যে পরিবর্তন অকল রাঁধুনির কারণে আনিলে? না, কোন রাঁধুনির কারণে পরিবর্তন নয়, শ্রমজীবী মানুষের কারণে এইখান সরকারে কি করিলে, মানে শ্রমিকে যে জিয়াই থাকিব লাগিব এই রাস্তাটো এই সরকারখানে বন্ধ করে দিলে। আমি কি কব বিচারে বন্ধ করে দিয়ার পরিপ্রেক্ষিতে? বন্ধ করে দিয়ার কারণে আমি আপনার জড়িয়ে কব খুঁজো যে যাক বঞ্চিত হয়ে থাকা শ্রমিক এটাও আছে, কি হব লাগিব, একগত হব লাগিব। যদি আমি বঞ্চিত শ্রমজীবী মানুষে একগত হয়ে এই সরকারখনের নীতি পরিবর্তন করব নোহলে সরকারে কি করব, আমার দরে গরিব মানুষক আর বার বার প্রতারণা করিয়ে থাকবে।